আহত মহিলা। তার পিছতেই কালাপাহাৰত বন বিভাগৰ পিঞ্জৰা। বাঘৰ আতংক এতিয়া নিদ্ৰা হৰিছে একাংশ মহানগৰবাসীক। কুকুৰ ছাগলীৰ পাছত এবাৰ বাঘে আক্ৰমণৰ লক্ষ্য কৰি লৈছে মানুহক। এয়া গুৱাহাটী মহানগৰীৰ কালাপাহাৰৰ পাহাৰতলীৰ দৃশ্য। কুকুৰবাৰে পুৱতি নিশা বাঘৰ আক্ৰমণত আহত হৈছিল দীপালী দাস নামৰ 45 ঊৰ্ধৰ এগৰাকী মহিলা। তাৰ পিছতেই হাহাকাৰ লাগিছিল অঞ্চলটো। জায়গাখিনি আমাৰ থাকিব এতিয়া ভয় লাগি আছে। এতিয়া ৰাতিলৈ কি হয় কি নহয় এইটো তাৰ এটা অশংকাৰ কথা ন। শনিবাৰে পুৱা দীপালী দাসক ভৰ্তি কৰোৱা হ'ল GMCHত। ঘটনাৰ পিছতহে যেন গা লৰিল বন বিভাগৰ। চোৰ গলে বুদ্ধি, বৰষুণ গলে জাপি। ঘটনাস্থলীৰ সমীপত বন বিভাগে স্থাপন কৰিলে পিঞ্জৰা। কিন্তু ক'ত পিঞ্জৰা স্থাপন কৰিবলৈ কৈছিল স্থানীয় লোকে আৰু ক'ত স্থাপন কৰিলে বন বিভাগৰ লোকে? কিন্তু সেইখিনি জেগাত বেছিকেলি মুকলি জেগা, কিন্তু অলপ যদি ভিতৰতে জেগাত যদি পাতি লয় বা জংঘল থকা জেগাত পাতি লয়, য'ত পাতিব লাগে ততেতো পতা নাই, তাতে নাযায় সিমান বাঘটো। য'ত মানে পাতিছে তাতে নাযায়। আৰু আমাৰ এইফালে পাহাৰ জেগাটো অসুবিধা হয় পাতিবলৈ পিঞ্জিৰাটো। পূৰ্বতেও অঞ্চলটোত বিচৰণ কৰি ফুৰিছিল কেইবাটাও বাঘ। সেই দৃশ্য বন্দী হৈছিল CCTV কেমেৰা। বিগত দিনকেইটাত কোনো লোকক আক্ৰমণ কৰা নাছিল বাঘে। নিশাৰ ভাগত চিকাৰৰ বাবে অহা বাঘে চিকাৰ কৰি নিছিল ছাগলী কুকুৰ। আগতে এনেকৈ বাঘ ওলাইছিল নেকি? দেখিছোঁ, আমাৰ এই কুকুৰ এটা লৈ গৈছে, বেলেগৰ কুকুৰো লৈ যায়, ছাগলী লৈ যায়। কিন্তু মানুহ কামৰা নাছিল, সেইদিনা মানুহ কামুৰিছিল। কালাপাহাৰৰ পাহাৰতলী অঞ্চলত বাস কৰে 200ৰো অধিক পৰিয়ালে। কুকুৰবাৰে সংঘটিত ঘটনাৰ পিছতে হাহাকাৰ লাগিছে অঞ্চলটোত। শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধলৈকে সকলোৰে মনত ভয় শংকা। ফাৰ্ষ্ট টাইম মানুহক এটেক কৰিছে, আগতে কুকুৰ চুকুৰ গোটাই নিছে, এইবিলাক ভয় লাগে। এতিয়া ল'ৰা ছোৱালীবিলাক ইফালে ইফালে খেলি ফুৰে, ঘূৰি ফুৰে, তেওঁলোকৰ কাৰণে এতিয়া অসুবিধা হৈছে। এনেদৰেই গুৱাহাটীৰ বিভিন্ন প্ৰান্তত বৰ্তমানেও বিচৰণ কৰি ফুৰিছে বহু বাঘ। বন বিভাগে সতৰ্কবাণী বেনাৰ লগাইছে বহু অঞ্চলত, কিন্তু এতিয়ালৈকে পিঞ্জৰাবদ্ধ হোৱা নাই এটাও বাঘ। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।